আমার লখৰ ভাতৰ মেনেজাৰৰ হৈতে আমি এতিয়া ডমাই খাবলৈ আহিছো বিহু বিহু চা পাৰেছন হল পাজি হৈছে কি বিহু পুখি পুখি নেকি পুখিৰ বিহু নেকি পুখিৰ বিহু বোলে আজি তো আজি লাষ্ট চালা বিহু আছে চন্দনে অৱস্থা নাই মানে মাক ভোগালি বিহুটো মানে তিনিদিনে হয় এদিন হল গৰু বিহু এদিন মানুহ বিহু আৰু এদিন পুখি বিহু তো আজি লাষ্ট পুখি বিহু তো আগৰ ভিডিঅ'টোত আমি বাৰ্থডে খাইছিলোঁ এইফালে বাৰীৰ পিছফালে চলেন্দাহঁতৰ বাৰীৰ পিছফালে এইফালে বাৰীৰ পিছফালে খাইছিলোঁ আৰু এইফালে চৰাই কাৰণ নুনক কেনেকৈ কান্দি আছে মই দেখিয়া দিছোঁ চাওক আজি হৈছে চৰাইৰ বিহু কেনেকৈ কান্দি আছে চাওক তো আমি ৰাতি ৰাতি ঘূৰি আছো এতিয়া এইফালে আমাৰ চেক্ৰেটাৰী পাৰ্টিৰ মেনেজাৰ এইফালে আছে প্ৰদীপ চাইকেল চলাই আছে বৰ্তমান আছো অৰ্জুন হৰত এইফালে কপিলা কটাই আহিছে মাৰি আছে চন্দন হাই গুড ডে হাই গুড ডে ইফালে চন্দনে ওৱান ভাৰ্চেছ কি খেলাব খুজিছে অষ্টম নাই অষ্টম খেলাব খুজি আছে মোৰ লগত এনেই হাৰি যাব নুব্ৰা প্লেয়াৰ নুব্ৰা প্লেয়াৰ আচ্ছা ইয়াতে কি কৰিব আছে এইটো ভালকৰে কওক কি কৰিব আছে ইয়াতে এইফালে আহি ওলাইছে বিকাশ দাদী আৰু এই গোবিন্দ এইফালে মৃত্যুঞ্জয় জাগা নহয় তেখেৰা উঠি আছে এয়া অৰ্জুনে আনিছে ৰঙা চাহ ৰঙা চাহ খাই লওক গৰম গৰম ওলাইছে এখন হৈ আছে আৰু আহি আছে হোটেল কেইটা আছে আমি চন্দনৰ যাম বিহু খাবলৈ এতিয়া আহিছো মামীহঁতৰ ঘৰত বৰ্তমান আছো মামীহঁতৰ ঘৰত মই সকলোৱে ঘূৰি আছো একেলগে আজি যিহেতু লাষ্ট তোমাৰ লাষ্ট বিহু হয় নে আমাৰ সিদ্ধ আছে এইফালে আগতে ফাইনেলি আহি গল পিঠা চন্দ্ৰ জেং পিঠা চাই কাইটা ফটো মাৰি আইতা খামলা মিলা হে গে গুড মৰ্ণিং দাদী মৰ্ণিং গ প্ৰদীপ এইফালে পংকজে মাৰি আছে ফাটা এইফালে আছে বিষ্ণু দাদী চাকা দাদী গোবিন্দ এইফালে চন্দন দাদী এইফালে চিমন দাদী এইফালে আমাৰ হাই গ অংকুৰ ধৰ ধৰ গুড আফটাৰনুন অল ফ্ৰেণ্ডছ কওঁ মই আজিকালি চলি এয়া কেমেৰা কৰি আছে অংকুৰে এয়া চাওক হাত চাত বন্ধ মোৰ চলি কাটিবলৈ ৰেডি আপোনালোকে চাই থাকিব thank you.
তো হই গল মরে আসলি কথা তো কালি দিনটুয়ে যোৱা কালি দিনটুয়ে ইউ খাই ফুরিলো গাওঁতে তো অহা কালি যাম মানে ফুরিবলৈ বহুত দূৰলৈ তো তাৰ কাৰণে চুলি চুলি কাটি একদম ৰেডি কালি মৰ্নিং যাম একদম বহুত দূৰলৈ যাম মামা হাতৰ ঘৰলৈ যাম ফুরিবলৈ আৰু এতিয়া আছে আমাৰ গাঁৱত অন্নভোজন চলি আছে তো তাতে খানা খাবলৈ যাম তো আপোনালোকে চাই থাকিব একেলগে এয়া আমাৰ এটা লাবৰা বনাইছে জোৰে মাৰ দালি তো এতিয়া আমি ভাত খাম চন্দন আছে মোৰ লগত এইফালে লিমন দাদি একদম পেট ভরি খালো এইফালে চাব পাৰে আমাৰ গাঁৱৰ ছোৱালী দুটা তো ভিডিওটো যদি ভাল পাইছে তেনেহলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করব তো আজি লৈ বাই বাই।